আৰু আজি মানে জানটোক বগৰী গছত উঠাই দিলোঁ আৰু গোটেই বগৰীজোপাকে সামৰি পেলানি আজি খায়েই পেলাওঁ নেকি তেতিয়াহ'লে আৰু লগৰকেইটাও আহিছে যিহেতু এয়া দেখিছে লগৰকেইটাই বগৰী গছৰ ওপৰলৈ চাই আছে কেতিয়া ধৰিব কেতিয়া সৰিব এনেকৈ আৰু আজি বগৰী খাবলৈ আহিছোঁ পাহাৰৰ কাষত আৰু ফাইনেলি কেইটামানক তাত ৰাখি থৈ আহিছোঁ বগৰী গছত মানে সিহঁতে বগৰী চগৰী পাৰি কৰি ধুনীয়াকৈ থ'ব আৰু আমি কেইজনমান আহিছোঁ সেয়া দেখিছে দুইটা আৰু মই ৰাহুল ভাইটি গোটেইকেইজন আহিছোঁ এতিয়া আমি যাম পাহাৰৰ ওপৰলৈ এটা কুমলীয়া বাঁহ লাগিব যিহেতু তাত খুন্দিব লাগিব খুন্দিবলৈ আমাৰ চুঙা এটা দৰকাৰ হ'ব সেই চুঙাটো মানে বাঁহৰ ওপৰৰ পৰা আনিব লাগিব সেইকাৰণে আহিছোঁ বীন দাস বহুত ভাগৰ লাগে পাহাৰত উঠা চাই লওক আপোনালোকে পাহাৰত উঠিবলৈ বহুত জোৰ লাগে ন আৰু যিহেতু আজি বাঁহটো খোৱা নাই কণ আহে কিন্তু আপোনালোকক কৈছোঁ নহয় পাহাৰত উঠা এটা এক্সপিৰিয়েঞ্চ মজা একদম এডভেঞ্চাৰ জাৰ্নি এটা লাগে কিবা আৰু ফাইনেলি পাহাৰৰ ৰাস্তা পাই গ'লোহি আৰু আমি মানে এই এইপিনেদি আহিছিলোঁ এই এইটো চাইডে আহিছোঁ মানে আহি পেলাই নি পাহাৰৰ ৰাস্তাত উঠিছোঁ আৰু এইটো এটা ৰাস্তা এইখন পাহাৰখন আহি পিনে ৰাহুলত গৈছে আৰু এনেকুৱা মজা এটা শব্দ হৈছে নহয় যিহেতু বতাহটো বলি দিয়ে পাহাৰৰ মাজত যদি আপুনি সোমাই পৰে যিহেতু বতাহ এটা মাৰে সেই গছ গছনি মাতটো শুনক এই গছ গছনি মাতটোৱে হৈছে প্ৰকৃতি শব্দ এইটো আৰু যিয়ে কি নহওক এতিয়া আৰু এইটো এটা পুখুৰী দেখিছে আপোনালোকে আৰু এতিয়া যাব লাগিব এই ইত্যাদি হৈ বোকা ৰাস্তাই বোকা ৰাস্তাই আপুনি এইকণে বোকা পাব আপোনালোকে বোকা কেনেকুৱা খাপা জোকাত আহিছোঁ আৰু এতিয়া আহি পেলাই নি পাহাৰৰ মাছ পালোহি মাছ মানে বেছি মাজলৈ নহয় অলপ মাছ পালোহি আৰু সেই মাজতে চাউলৰ পৰিৱেশটো এবাৰ দেখাইছোঁ কিমান ধুনীয়া আৰু এইপিনে ৰাহুলত গৈ আছে আৰু লোহিতদা ক'ত সোমাই দিলে জানো এখতে সোমাই দিলে নেকি ক'ৰবাত আৰু তেতিয়া আমি যাব লাগে কিন্তু যাবলৈ হ'লে এয়া বোকা আছে দেখিছে বোকা সোমাই যাব লাগিব এই ভাল ৰাস্তা ক'ত আছে মই নাযাওঁ নে বোকা ন কেনেকৈ যাম ইমান বোকাত আৰু এই ভিডিঅ'টো ইমানেই খাতৰাকৈ বনাইছোঁ মানে বোকা চোকাত সোমাই কৰি আপোনালোকে যিসকলে চাইছে লাইক এটা কৰি দিবলৈ নাপাহৰিব দেই আৰু বগৰী খোৱা মজাটো কিন্তু ইয়াত ওলাই পৰিছে দেই এইখন গোটেইখন যিহেতু যিমান বোকা নহয় বগৰী খোৱা মজা কিন্তু এটা চুঙা আনিবলৈ আহিয়ে পাই গৈছোঁ তাত গৈ সেইকেইটা কি কৰি আছে ভগৱান জানে আৰু এক গুলিত দুই চিকাৰ বুলি কথা এটা আছে নহয় এক গুলিত দুই চিকাৰ এইকেইটা চালক যিহেতু আমি আহি আহিছিলোঁ বাঁহটো নিবলৈ আৰু সিহঁতি ৰাহুল আৰু ভাইটিয়ে পুৰা ঢেকীয়া বুক বুটলাত ব্যস্ত হৈ আছে দেখিছে নহয় এইটোক কয় এক গুলিত দুই চিকাৰ পাইছ না বাইটি দেখালে পাইছ নাচাওঁ আৰু কেইটামান পালেই ৰাহুল তই ৱাইনেলি লোহিত দাই বাঁহ লৈ আহিলে আৰু এইটোত আৰু এইটো কেইটা কেইটা চুঙা হ'ব এটা দুটা তিনিটা চাৰিটা পাঁচটা চুঙা হ'ব কিন্তু পাঁচটাতে খাব নোৱাৰি পাঁচটাত বহুত হ'বগৈ আৰু এটা বাঁহ ল'লোঁ আৰু এইপিনে সিহঁতি গ'লেই ব'লা আৰু এতিয়া ফাইনেলি আহি আছোঁ আৰু আগৰ জেগা পামগৈ যিহেতু বগৰীৰ তল পামগৈ মানে আৰু এতিয়া বগৰীৰ তলত সিহঁত লোকে যিকেইজন আছিলে বগৰীৰ তলত সেইকেইজনে এতিয়া কি কৰিছে তাক চামগৈ বগৰী পাৰি থৈছেনে নাই হা আৰু এইডোখৰতে মই পাহাৰলৈ যিসকল আহিব বুলি ভাবিছে সেইসকলক কথা এটা কওঁ যদি পাহাৰলৈ আপোনালোক আহে এই এনেকুৱা গুটিবোৰৰ পৰা কিন্তু সাৱধান আপোনালোকে চুলাই তুলাই পূৰা লাগি যাব এইটো একদম পাহাৰৰ এনেকুৱা ফ্ৰী বস্তু দিব আপোনালোকে ঘৰলৈও লৈ যাব পাৰে দিনদাছাবি যাবি আৰু জামটো বগৰী পাৰি তললৈ নামি আহিছে আৰু বাকীকেইজনে কি কৰিছে এতিয়া তাক চাওঁ ব'লা আৰু চুঙা কাটি আছে লোহিত দাই আৰু যিটোকে ভাল হয় সেইটোকে ল'ব এতিয়া চাই আছে বাকীকেইজনেও আৰু এইপিনে আমাৰ বগৰী ৰখীয়া ভাইটি লাজ কৰে এইবোৰ আৰু এয়া দেখিছেই ধুনীয়াকৈ এতিয়া বগৰী খুন্দিবলৈ আৰম্ভ কৰি গ'ল চাই থাকা তেতিয়া ফাইনেলি হৈ গ'ল এতিয়া বগৰী খুন্দি আৰু কৃষ্ণদায়ো ধুনীয়াকৈ পাট পাৰি আছে লোহিত দাই উলিয়াই আছে চুঙাৰ পৰা তাৰপিছত আনপিনে সেয়া দেখিছেই ইজন আমাৰ পাট নায়ো ধুনীয়াকৈ উলিয়াই আছে আৰু কৃষ্ণদাৰ নিমখ দিয়া একশ্যনটো চাওক এইটো ই মানে পূজাৰীতকৈও চোকা মানে কৃষ্ণদা সি মানে এনেকৈ তামাম ফূৰ্তি দেই সঁচাকৈ দেই এনেকুৱাবোৰ সঁচাকৈ পাহৰিব নোৱাৰি আৰু এয়াই হৈছে আমাৰ আজিৰ বগৰী দেখিছেই আৰু সেয়া জলকীয়া গুৰি লৈ আহিলে আৰু ধুনীয়াকৈ এতিয়া পাত কাটি ল'লোঁ যিহেতু পাততে খাব লাগিব পাহাৰৰ কিনাত পাতত খাই মজা লাগে আৰু পাহাৰৰ যিহেতু পাত এইখিলা কি পাত নাজানো তথাপিও পাততে খাইছোঁ ভিডিঅ'টো ইমানেই যদি চাই ভাল লাগিলে লাইক কমেণ্ট চাই সকলোখিনি কৰি দিব আজিলৈ বাই বাই জয় অসম